ডেবিৰ চৰণত হৰণ বিটিআইডিৰ দুই নেতাৰ দুয়োকে লাগে যুদ্ধ জয়ৰ আশীৰ্বাদ কাৰ প্ৰাৰ্থনা কৰিব দেৱী দুৰ্গাই গুৰেশ্বৰত পূজা মণ্ডপত এয়া দেৱীক সেৱা কৰিছে বিটিচিৰ মুৰব্বী প্ৰমোদ বড়োৱে আগত উপনিৰ্বাচন নিজৰ প্ৰাৰ্থী বিজয়ী হোৱাৰ কামনা কৰিলে দেৱীৰ ওচৰত পিছে তামোলপুৰ সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী ইমানুৱেল মুছাহাৰীকো এখোজ মাৰিলে ইউ পি এলৰ নেতাজনে ইমানুৱেল মুছাহাৰীয়ে যি সময়ত বড়োলেণ্ডত হত্যা হিংসা হৈ আছিলে ইমান কৰাপশ্যন হৈছে দুখীয়া গৰীব মানুহৰ টকা পইচা বি পি এফৰ মানুহবিলাক ঠগাই খাইছে সেই সময়ত ইমানুৱেল মুছাহাৰীটো ছেক্ৰেটাৰী আছিল বি পি এফৰ যেতিয়া হত্যা হিংসা হৈ আছিলে বড়োলেণ্ডত সেই সময়তো তেখেতে নেতৃত্ব দি আহিছিলে চৰকাৰখন তো আজি কোনখন মুখেৰে কৈছে যে তেখেতে বেলেগক আঙুলি দেখাইছে জি এছ পিৰ লগত এতিয়াও ভাল সম্পৰ্ক ইউ পি এলৰ পিছে হীৰাসৰণীয়াই কিয় নিৰ্বাচনত প্ৰাৰ্থী থিয় কৰালে কোনো আলোচনা নকৰাকৈ সেয়েহে বুজা নাই প্ৰমোদ বড়োৱে আমি বিজেপি ইউ পি পি এল জি এছ পি ইয়াত চৰকাৰ চলি আছে যদি হীৰাসৰণীয়া ডাঙৰীয়াৰ কিবা চিন্তাত কেৰুণ লাগিছে আমি নাজানো কিন্তু আমি একেলগে কাম কৰিব বিচাৰোঁ সংগ্ৰামৰ প্ৰাৰ্থনা বিজয়ৰ এটা সময়ত বি টি এডিৰ মুকুটবিহীন সম্ৰাট তেওঁ আগে পিছে সমৰ্থক কৰ্মীৰ ভিৰ নিৰাপত্তাৰক্ষীও ঘেৰি ৰাখে এইজনক পিছে আজি আৰু সেইদিন নাই বিজেপিৰ আশীৰ্বাদৰ হাতখন এতিয়া মূৰৰ ওপৰত নাই গতিকে সাংগু পাংগৈও এৰিলে সংগ দেৱীৰ আশীৰ্বাদ বিচাৰি কোকৰাঝাৰৰ পূজা মণ্ডপত অঞ্জলি দিলে হাগ্ৰামা মহিলাৰীও এওঁকো লাগে উপ নিৰ্বাচনত বিজয়ৰ আশীৰ্বাদ আৰু আমাৰ গোসাঁইগাঁৱত বাই ইলেকশ্যন আহি আছে অহা বিশেষ অক্টোবৰত ইয়াত যাতে বি পি এফ দলে জিকিব পাৰে বিপুল ভোটত তাৰ কাৰণে মই মা দুৰ্গাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যুঁজখন ডাঙৰেই পূজাৰ পিছতেই উপ নিৰ্বাচন দুই মহাৰথীৰ ভিতৰত কাৰোবাৰ প্ৰাৰ্থনা শুনে দেৱী ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ